হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে এটা গুৰুত্বপূৰ্ণ নিউজ বুলিয়ে ক'ব লাগিব খালী সেইটো বস্তুটো হ'ল আন অফিচিয়েল হয় চ' মই আৰু এবাৰ কৈছোঁ এগেইন এইটো আন অফিচিয়েল হয় অফিচিয়েল চ'ৰ্চৰ পৰা এতিয়ালৈকে একো গম পোৱা নাই অফিচিয়েল চ'ৰ্চৰ পৰা চ' আছাম কপাৰেটিভ এপেক্স বেংকৰ যোনটো এচিষ্টেণ্টৰ পৰীক্ষা আছিলে আপোনালোকে এপেক্স বেংকৰ অফিচিয়েল ৱেবছাইটটোত গ'লে মানে দেখিব যে এতিয়ালৈকে বৰ্তমান প'ষ্টপোন কৰা হৈছে একৈছ এপ্ৰিল মানতে চাগে ডেট অফ একজামিনেশ্যন দিছিলে কিন্তু তেওঁলোকে হয়তো ইলেকশ্যন বা অন্য তেনেকুৱা ধৰণৰ কিবা কাৰণত প'ষ্টপোন কৰিলে ছ' এজ অফ নাও এতিয়ালৈকে তেওঁলোকে নিউ ডেট অফ এক্সামিনেশ্যন ন'টিফাই কৰা নাই কিন্তু সোনকালে নটিফাই কৰিব বুলি কৈছে কেণ্ডিডেটসকলক বেংকৰ ৱেবছাইটটো চেক কৰিবলৈ কৈছিলে কিন্তু মই আন অফিচিয়েল চ'ৰ চেটাৰ পৰা গম পাইছোঁ যে এপেক্স বেংকে যোনটো এচিষ্টেণ্টৰ পৰীক্ষা সেইটো জুনৰ লাষ্টৰ ফালে নহ'লে জুলাই ফাৰ্ষ্ট উইক ছেকেণ্ড উইকত অনুষ্ঠিত কৰাৰ কথাটো চিন্তা কৰিছে এগেইন আকৌ এবাৰ কৰিছোঁ এইটো এটা আন অফিচিয়েল চ'ৰ্চৰ পৰাহে গম পাইছোঁ অফিচিয়েলি তেওঁলোকে এতিয়ালৈকে নটিফিকেশ্যন দিয়া নাই পৰীক্ষাৰ আগত নটিফিকেশ্যন দি দিব বিছ দিনমান আগত বিছ পঁচিছ দিনৰ আগত চ' আপোনালোকে যিহেতু অনলাইন এপ্লিকেশ্যন হৈ গ'ল ডিষ্ট্ৰিক্ট ৱাইজ কোনবিলাক কেণ্ডিডে কোনখিনি কেণ্ডিডেটছক তেওঁলোকে একচেপ্ট কৰিলে অনলাইন এপ্লিকেশ্যন সেইখিনি কেণ্ডিডেটছৰ লিষ্টটো উলিয়ালে এতিয়া লিষ্টবিলাক নাই বাৰু ইয়াতে অফিচিয়েল ৱেবছাইটত মে বি চাগে নাপাব মই মোৰ ভিডিঅ'ৰ থ্ৰোৱেদি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছিলোঁ যিমানবিলাক লিষ্ট অফ কেণ্ডিডেটছ আছিলে ডিষ্ট্ৰিক্ট ৱাইজ চ' তেনেকৈ ধৰণে যদি চাওঁ তেতিয়াহ'লে গোটেইখিনি বস্তুটো কৰা হৈ গ'ল এতিয়া জাষ্ট আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যন আহিব লাগে একজাম ডেটৰ আৰু এডমিট কাৰ্ড ৰিলিজ কৰিব বা ই এডমিশ্যন চাৰ্টিফিকেট চ' সেইটো কাৰণে আন অফিচিয়েল চ'ৰ্চ মতে গম পাইছোঁ যে জুনৰ লাষ্ট উইক নহ'লে জুলাই ফাৰ্ষ্ট ছেকেণ্ড উইকৰ ভিতৰত এই তিনিটা উইকৰ ভিতৰতে পৰীক্ষা অনুষ্ঠিত কৰিব লাগে চ' জুনৰ বিছ তাৰিখৰ পাছৰ পৰা আপোনালোকে একেবাৰে জুলাই পোন্ধৰ তাৰিখৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰিব বুলি ধৰি লওক আৰু লগতে কথাটো হ'ল যে এইটো যিহেতু আন অফিচিয়েল চ'ৰ্চ মই এতিয়াও আপোনালোকক গেৰেণ্টি নিদিওঁ কিন্তু এইখিনি মই আন অফিচিয়েল চ'ৰ্চ হ'লেও অলপ ইণ্টাৰনেলিয়ে কথাটো গম পাইছোঁ চ' জনাইছে মোক সেইটো কাৰণে আপোনালোকক জনাইছোঁ আৰু এইটো নহয় যে আপোনালোকক মই কিবা কৈ পেলাই মিছগাইড কৰিম চ' মই যিমানখিনি গম পাইছোঁ সেইটোৱে কৈছোঁ চ' আপোনালোকে যিহেতু অনলাইন এপ্লিকেশ্যন কৰি থৈছিলে চ' অলপ প্ৰিপেৰেশ্যন কৰি থাকক পৰীক্ষা যিকোনো মুহূৰ্তত পাতি দিব পাৰে চ' সেইটোৱে আপোনালোকক সজাগতা কৰিবৰ কাৰণে সজাগ কৰিবৰ কাৰণে এই ভিডিঅ'টো বনালোঁ চ' আৰু কোনোবাই যদি আৰু ইয়াৰ ওপৰত কিবা এক্সট্ৰা ইনফৰ্মেশ্যন পাইছে তেতিয়াহ'লে জাওক আৰু বাকী অফিচিয়েলি কিবা যদি নটিফিকেশ্যন আহে তেতিয়া মই নিশ্চয় মোৰ ভিডিঅ' থ্ৰুৱেদি জনাম আছ ক'পাৰেট এপেক্স বেংক বুলি এটা ছেপাৰেট প্লেলিষ্টে ক্ৰিয়েট কৰি থোৱা আছে সেই প্লে'লিষ্টত এপেক্স বেংক ৰিলেটেড সকলো ধৰণৰ ভিডিঅ'ছ পাই যাব চ' আম ক'পাৰেটিভ এপেক্স বেংক এচিষ্টেণ্ট বুলি যোনটো প্লে'লিষ্ট আছে চ' তাতে আপোনালোকে গোটেইখিনি ভিডিঅ' পাই যাব এই পৰীক্ষাৰ লগত জড়িত বাকী এজ অফ নাও মই এইখিনিয়ে ক'লোঁ যে আপোনালোকে সাজু হৈ থকাটো উচিত জুনৰ লাষ্টৰ পৰা জুলাই পোন্ধৰ তাৰিখৰ ভিতৰত আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হোৱা বহুত বেছি সম্ভাৱনা আছে ঠিক আছে চ' এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী আৰু বাকী এটা কথা কৈ দিছোঁ এপেক্স বেংকৰ এটা ফুল ক'ৰ্ছ এভেইলেবল আছে এপেক্স বেংকৰ এতিয়া ধৰক চিলেবাছটো যোনটো দিছে অফিচিয়েলি সেই অফিচিয়েল চিলেবাছৰ অনুসৰি এই ক'ৰ্চটো আছে ইয়াতে যোনখিনি অন্য যোনখিনি আছে লাইক হিষ্ট্ৰী জিঅ্ৰাফী পলিটি সেইখিনি আপোনালোকে বাকী অন্য মোৰ পৰা কিবা যদি ক'ৰ্ছেছ লৈছিলে সেইখিনিৰ পৰা কভাৰ কৰিব পাৰিব আৰু যিসকলে একো কৰ্চেছ লোৱা নাই তেতিয়াহ'লে গোটেই কৰ্চটো ল'ব পাৰিব আৰু পাৰ্ট বাই পাৰ্ট ইয়াৰ পৰা ল'ব পাৰিব চ' আপুৰা আছাম ক'ৰপাৰেট এপেক্স বেংকৰ এচিষ্টেণ্টৰ কাৰণে এটা ফুল কৰ্চ এভেইলেবল আছে তাতে টুৱেণ্টি ফুলে চেপ্তাৰ্ছ আছে বেংকিং এৱাৰনেছৰ ওপৰত লগতে ছল্ভ মাল্টিপল চইচ কুৱেশ্যনছো থাকিব লগতে স্পেচিয়েল বেংকিং এম চি কিউচ পাব অন এপ্টিটিউড ৰিজনিং এন ইংলিছ চলিউচনছ থাকিব এক্সপ্লেনেশ্যন থাকিব ওৱান ফিফটি ছল্ভ কুৱেশ্যনছ থাকিব মেথছ ৰিজনিং এপ্টিটিউডৰ ওপৰত এক্সট্ৰাকৈ স্পেচিয়েলি ঠিক আছে তাৰপিছত কেপিটেল কাৰেঞ্চিছ কাণ্ট্ৰিজ কাৰেঞ্চিজ কেপিটেলছ এইখিনি বস্তু থাকিব কাণ্ট্ৰিজ কেপিটেলছ কাৰেঞ্চিছ চ' লাষ্ট টাইম পৰীক্ষাত যদি পেপাৰখন চায় তেতিয়াহ'লে আপোনালোকে দেখিব এ ডি আৰ ই টাইপৰে পেপাৰ আহে ইয়াতে আছাম কপাৰেট এপেক্স বেংকটো এইটো ষ্টেট গভৰ্ণমেণ্টৰ শ্বেয়াৰ থকা এটা পি এছ চিউ হয় চ' সেইটো কাৰণে আপোনালোকে বেংকিং টাইপৰ নহয় কিন্তু ইয়াতে যিহেতু চিলেবাছত আছে বেংকিং এৱাৰনেছ বা ফাইনেন্সিয়েল এৱাৰনেছ লগতে ৰিজনিং মেথছ এপ্টিটিউড ঠিক আছে চ' সেইখিনি বস্তু যিহেতু আছে চ' আপোনালোকে ইংলিছ চ' সেইখিনিও প্ৰিপেৰেশ্যন কৰিব লাগে তাত আহিব আপোনালোকে টুৱেণ্টি টুৱেণ্টি ফাইভ থাৰ্টি কুৱেশ্যন আপোনালোকে এক্সপেক্ট কৰিব পাৰে তাৰপিছত টু থাউজেণ্ড প্লাছ এম চিকিউজ আছে হি ইণ্ডিয়ান হিষ্ট্ৰী ছ'চাইটি আৰ্ট এণ্ড কালচাৰ ওপৰত ফুল্লি চল্ভ ওৱান থাউজেণ্ড চেভেন হাণ্ড্ৰেড প্লাছ এম চি কিউ আছে ইণ্ডিয়ান পলিটিৰ ওপৰত এই গোটেইবিলাক চল্ভ থাকিব ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড প্লাছ এম চি কিউজ আছে জিয়োগ্ৰাফী ইক'লজি এনভাৰমেণ্টৰ ওপৰত ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড প্লাছ এম চি কিউজ আছে ইণ্টাৰনেশ্যন নেশ্যনেল আৰু আম কাৰেণ্ট এফেয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এপ্ৰিলৰ লগে কাৰেণ্ট এফেয়াৰ্ছ আপডেট হৈ আছে বাকী মে' মাহটো কমপ্লিট হোৱাৰ পিছত জুনৰ ফাৰ্ষ্ট উইকত আপোনালোকে জুনৰ কাৰেণ্ট এফেয়াৰ্ছখিনি পাই যাব মোৰ পৰা যদি ক'ৰ্চ লয় তেতিয়াহ'লে আপোনালোকে জুনৰ কাৰেণ্ট এফেয়াৰছখিনি ফ্ৰিলি এভেইলেবল পাই যাব আৰু মে মাহত মে' মাহৰখিনি জুনৰ ফাৰ্ষ্ট উইকত মোক এটা ৰিমাইণ্ডাৰ মেছেজ দিলে হ'ল যে মে' মাহৰ কাৰেণ্ট এফেয়াৰ্ছ লাগে তাৰপিছত আকৌ জুনটো কমপ্লিট হোৱাৰ পিছত জুলাই মাহৰ ফাৰ্ষ্ট উইকত মোক ৰিমাইণ্ড কৰি দিলে জুনৰ কাৰেণ্ট এফেয়াৰ্ছ পাই যাব যেতিয়ালৈকে পৰীক্ষা নহয় তেতিয়ালৈকে কাৰেণ্ট এফেয়াৰ্চখিনি আপ টু ডেট হৈ থাকিব প্লাছ টু থাউজেণ্ড প্লাছ এম চি কিউছ থাকিব আছামৰ ওপৰত অল টপিক্স কভাৰ হৈছে ফিফটি প্লাছ স্পেচিয়েল এম চিকিউজ থাকিব নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ ওপৰত থ্ৰী টুৱেণ্টি এম চি কিউছ থাকিব জেনেৰেল ছাইন্সৰ ওপৰত ওৱান থাউজেণ্ড ছিক্স হাণ্ড্ৰেড প্লাছ এম চিকিউছ থাকিব ইণ্ডিয়ান ইনমি ইকনমিকছৰ ওপৰত ওৱান এট টেন টুৱেলভ এমি কিউছ থাকিব ইংলিছ গ্ৰামাৰ আৰু কম্প্ৰহেনশ্যনৰ ওপৰত আৰু টু ছেভেণ্টি ফাইভ প্লাছ এম চিকিউছ থাকিব কম্পিউটাৰ নলেজৰ ওপৰত ঠিক আছে গোটেই পেকেজটো এইটো আৰু ইয়াতে ক'লোৱেই আপডেটেড কাৰেণ্ট এফেয়াৰ্ছখিনি আপোনালোকে প্ৰত্যেক মাহে পাই থাকিব যেতিয়ালৈকে পৰীক্ষা নহয় ইউ জাষ্ট নিট টু ড্ৰপ আিমাইণ্ডাৰ মেছেজ অন মাই ইনষ্টাগ্ৰাম এট দ বিগিনিং অফ এভী মান্থ ইয়াতে ট'টেল থাৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড প্লাছ টুৱ এম চি কিউ আছে পি ডি এফ এফ ফৰ্মেটত প্ৰাইচটো হ'ল ফ'ৰ ফিফটি অনলি কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে এই হোৱাটছএপ নম্বৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনক যে আছাম ক'পাৰেট এপেক্স বেংকৰ এচিষ্টেণ্টৰ যোনটো ফুল কৰ্চ সেইটো লাগে মই লগে লগে আপোনালোকে হোৱাটচএপতে শ্বেয়াৰ কৰিম পি ডি এফ ফৰ্মেটত আছে চ' আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে গোটেইখিনি বস্তু হোৱাট্ছএপতে পাই যাব পি ডি এফ ফৰ্মেটত তাৰ উপৰি বাকী অন্য আপকামিং একজামছবিলাকৰ কাৰণে কিছুমান কৰ্চেছ এভেইলেবল আছে লাইক এ পি এছ চি ৰিচাৰ্ছ এচিষ্টেণ্টৰ যোনটো ফাইনেন্স ডিপাৰ্টমেণ্টৰ প'ষ্ট ওলাইছে তাৰ কাৰণে ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এম চি কিউজ হয় ক্ৰ'নলজিকেল অৰ্ডাৰত আছে এজ পাৰ অফিচিয়েল চিলেবাছ চেপ্তাৰ ৱাইজ ঠিক আছে গোটেইখিনি চল্ভ হয় এপ এছ চি প্ৰিলিমিনাৰী ফুল ক'ৰ্চ এটা এভেইলেবল আছে টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ কাৰণে ফ'ৰ ফিফটি ৰুপিচত আছাম কপৰেট এপেজ বেংকৰ এচিষ্টেণ্টৰ কথা ক'লোৱেই ফুল কৰ্চ ফ'ৰ ফিফটিত এ পি এ চি চি ডি পিঅ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচৰ ফুল ক'ৰ্ছ এটা আছে ফ'ৰ হাণ্ড্ৰেডত তাতে চি ডি পি ইৰ জেনেৰেল নলেজ আৰু জেনেৰেল ইংলিছৰ পেপাৰ দুইখনে কভাৰ হৈছে খালী ইয়াতে অপচনেল ছেক্ট নাই এ ডি আৰ ইৰ ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ ডি আৰ টু পইণ্টৰ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেলৰ ষ্টেটিষ্টিকেল ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল ক'ৰ্ছ এটা এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত আমাৰ পুলিচৰ ফুল কৰ্চ এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ হাণ্ড্ৰেডত আৰু এ পি এছ চি টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ ফুল কৰ্চ এটা আছে থ্ৰী হাণ্ড্ৰেডত এ পি এছ চি টুৰিজিম ডেভেলপমেণ্টৰ অ টুৰিজম ডেভেলপমেণ্ট অফিচৰ ইংলিছ আৰু লগতে জেনেৰেল নলেজ এৰিথমেটিক্স এই গোটেই দুইখন পেপাৰে কভাৰ হৈছে ফুল কৰ্ছ থ্ৰী হাণ্ড্ৰেডত এ পি চি মটৰ ভেৰিকুল অফিচাৰৰ যোনখন জেনেৰেল ষ্টাডিজৰ পেপাৰ আছে তাৰ কাৰণে ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত বাকী অপচনেল পেপাৰছকেইখন নাই আৰু ঠিক তেনেদৰে আপডেটেডে কাৰেণ্ট এফেয়াৰ্ছ প্ৰত্যেক মাহে পাই থাকিব যেতিয়ালৈকে পৰীক্ষা নহয় আপোনালোকে জাষ্ট এটা ৰিমাইণ্ডাৰ মেছেজ মোক হোৱাটচএপত প্ৰত্যেক মাহৰ বিগিনিঙতে মোক জাষ্ট এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল আৰু ইণ্টাৰেষ্টেডেডেডেডেড কেণ্ডিডেটছসকলে এই হোৱাটছএপ নম্বৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নাম্বাৰটো মেছেজ কৰি জনাওক আপোনালোকৰ কোনটো কৰ্চ লাগে কৰ্চটোৰ বিষয়ে যদি জানিব বিচাৰে কি কি আছে কি কি ইনক্লুডেড আটেণ্টছখিনি কি সেইখিনিও শ্বেয়াৰ কৰিম লগতে পে'মেণ্টৰ ডিটেইলছ শ্বেয়াৰ কৰিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে কৰ্চবিলাক নিজৰ হোৱাটছআপতে এভেইলেবল পাই যাব আৰু যদি দুটা তিনিটা কৰ্চ একেলগে কমব কিনে তেতিয়াহ'লে প্ৰাইচটো বহুত কমি যাব এৰাউণ্ড ফিফটি পাৰ্চেণ্ট ছিক্সটি পাৰ্চেণ্ট ডিছকাউণ্টটো হৈ যাব চ' আৰু ইয়াতে যোনটো হোৱাটছএপ নাম্বাৰ দিয়া আছে সেইটো অনুগ্ৰহ কৰি কল নকৰিব সেইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইবল কলৰ কাৰণে এভেইবল নহয় বাকী কোৰ্চক্ৰেনীৰ কথা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যনত মই আৰু এবাৰ য'ত দি দিম তাতে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চাই ল'ব পাৰিব আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম মাহকী বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম আপোনালোকে সেইটো চেনেল ছছক্ৰাই কৰিব পাৰিব ছ' ডে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী এ পি আম কপাৰি এপেক্স বেংক এচিষ্টেণ্ট বুলি এটা প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে সেই প্লেলিষ্টটোত ডেছক্ৰিপশ্যন এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম আপোনালোকে সেইটো প্লেলিষ্টত গৈ পেলাই এই পৰীক্ষাটোৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ'ছ পাই যাব আৰু বাকী ইমানেই আছিলে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক এক্সট্ৰা ইম ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনবিলাকৰ কাৰণে এই কৰ্চবিলাকৰ ক্ষেত্ৰত আৰু বাকী এই হোৱাটছআপ নাম্বাৰটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যনটো শ্বেয়াৰ কৰিছোঁ বাকী ইমানেই আছিলে মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবসক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিটিভ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোকৰ সকলোৰে পৰা বিদাই ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱাললৈ অল দি বেষ্ট থাকিলে বাইন ক্ৰিকেট ফ্ৰেণ্ডছ ভাৰত মাতে কিজেই জয়াই অসম